jalan. এখন নামঘৰলৈ সোমোৱা এখন মেইন গেটখন যোনখন বনোৱা আছে আজি, এখন আপোনালোকক দেখালে পাহৰিলোঁ, এতিয়া অলপ আপোনালোকক দেখাইছোঁ এখন ইমান ধুনীয়াকৈ বনাইছে। বাকী একদম আগলৈ বাকীখিনিতে আপোনালোকক দেখাই যামেই বাকীখিনি ভিতৰত। তো বলক ভোজনালয়, হেল্ল' ভোজনালয় চাওঁ কি কি বনাই আছে, সকলো দেখা যাওঁ আপোনালোক। সবজি বনাই আছে আমাৰ আছে, সবজি কাটি থোৱা আছে, বাকী আৰু কি কি হয় লাগে সকলো দেখা যাম। বহুত দেৰি আছে আৰু ৰাতিও হ'ব, চব দেখা যাম অলপ চাই থাকিব। আছে ভিতৰত যাব পৰা নাই, কাৰণ নাপায় ভিতৰত যাবলৈ। তো সেইটো কাৰণে বাহিৰৰ পৰা যিমানখিনি পাৰিছোঁ দেখাই দিছোঁ আপোনালোকক। ভিতৰত পৰা গান বান হৈ আছে, গান বান গাই আছে। আৰু আহিব বহুতকেইখন গাঁৱৰ পৰা গান বান, তো সকলো দেখা যাম আপোনালোকক। ভিতৰটো স্কিপ নকৰাকৈ চাই থাকিব। যোৱা 27 ফেব্ৰুৱাৰী তাৰিখে চাবুৱাৰ চেতিয়া গাঁৱৰ প্ৰায় 44জন যুৱক আৰু 39গৰাকী মহিলাই মায়ামৰা যি ধৰ্মৰ নিয়ম, সেই নিয়মত মদাখা সত্ৰত হৰণ কাৰ্য সমাপন কৰিছিল। তাৰে আজি নাম জাননী অনুষ্ঠিত হৈছে। আপোনালোক সকলো ৰাইজৰ আমি সহায় সহযোগিতা কামনা কৰিলোঁ। ধন্যবাদ।
এখন গাঁৱৰ গান বান বলে মানে এনেকে নতুন হল তো গাইস আজি ভিডিও কিনি ইমান হিনি আছিলে আৰু বহুত কম ভিডিও দেখাব পাইলু মানে আপোনালোক কাৰণ টাইম পোৱা নাছিলো মানে টাইম নেপালো গোটেইখিনি দেখাবলে আপোনালোক আগত আৰু মানে কি হল কথাটো আপোনালোকক মেইন মেইন অকল মেইন মেইন মানে যিমানখিনি পাইছো অকল সিমানখিনি দেখাছোঁ আৰু যোনখিনি দেখাছোঁ গোটেইখিনি একদম মেইন পইণ্টখিনি দেখাইছোঁ আপোনালোকৰ আগত আগবঢ়াইছোঁ আৰু দুটামান কথা মানে এই জাননী নাম জাননী আপোনালোকৰ মানে কেনেকৈ মানে কি কাৰণে পতা হয় সেইটো আপোনালোকক আপোনালোকৰ বুজাম বুলি ভাবিছিলোঁ কিন্তু সেইটো কাৰণে টাইমটো টাইম নহ'ল দেখুৱাবলৈ মানে টাইমটো নাপালোঁ তো সেইটো কাৰণে তাৰ কাৰণে মই একদম ক্ষমা বিচাৰিছোঁ আৰু ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু তলত ভিডিঅ'টো কেনেকুৱা পালে তলত কমেণ্ট কৰি জনাব আজি ভিডিঅ'খিনি ইমানখিনি আছিলে গাইজ আৰু এতিয়া মই গৈ আছোঁ আকৌ ভিডিঅ'টো মানে ভিডিঅ'টো এতিয়া সমাপ্ত কৰিছোঁ আৰু মই এতিয়া গৈ আছোঁ আকৌ মাক থৈ আহিলোঁ চাব ঘৰত থৈ কিনি এতিয়া মই আকৌ গৈ আছোঁ অলপ কাম আছে তাত নামঘৰত তো তালে গৈ আছোঁ
তো আজি ভিডিও খিনি ইমানটা সমাপ্ত কৰিছো তো বাই বাই গাইছ।